So friends, moi saaka bono agote hahi kibata diu aur aaj kali moi hahi ki khwaye su jana ne. E door ab mama puhorot apnalo ko bhalke dekhao. E chocolate drink tu moi aaj kali hahi khwaye su. Yar naam tu hoyse Fitbhim. Acha. ভীম বুলি কলে কি মনত পৰে বাৰু এটাটো ভীমৰ কথা মনত পৰে তাৰ ওপৰি ভীম বুলি কলে মানে আমাৰ ভীমকলৰ কথাই মনত পৰে আৰু হৰু লৰা ছোৱালীৰ গ্ৰোথৰ কাৰণে ভীমকলটো কিমান ভাল বস্তু হয় কিমান ভাল মানে ইয়াৰ গুণাগুণ আছে আমি সকলোৱে জানো আমি হৰু প্ৰায় ভীমকল মই হাঁহি যেতিয়া হৰু আছিলে মই ভীমকল আনি এনেকে ৰুকি ৰুকি এনেকে কৰি পেলাই যে পিছনাহ পিহনাখনত ৰুকি ৰুকি পেলাই মই উলিয়াই পেলাই তাইক ভীমকল খুৱাইছিলোঁ পিঠাগুড়িৰ লগত So, এতিয়া টুটাই হেনেকে নেখায় গটিকে মই এই ফিটভিম টুর কথা গম পালো আৰু এটো আসলে কি হয় এটা লোকাল প্রোডাক্ট হয় আৰু ইয়াত আছে ভীমকল টু আছে ক্যালসিয়াম ভিটামিন ডি আইরন আৰু মিল্ক আছে রাইস আছে আৰু বহুত কিবা কিবি আছে প্ৰথমে আমি ইয়াৰ গুণাগুণখিনি বিষয়ে গম পাই লওঁ আহক এই ড্রিঙ্কটোৱে সৰু ল'ৰা ছোৱালীৰ ইমিউনিটিটো বুষ্ট কৰে কাৰণ ইয়াত আছে কপাৰ ভিটামিন এ চি ই বি ছিক্স বি নাইন আৰু আছে টার্মেরিক এক্সট্ৰেক্ট লগতে ইয়াত আছে অশ্বগন্ধা আৰু ব্ৰাহ্মী আৰু ই এটা কমপ্লিট বেলেন্স নিউট্ৰিচিয়াছ ড্ৰিংক হয় যিয়ে সৰু ল'ৰা ছোৱালীৰ গ্ৰ'থৰ বাবে খুবেই আৱশ্যকীয় হয় আৰু লগতে ইয়াত আছে কাৰ্বহাইড্ৰেট প্ৰটিন ফেট ভিটামিনছ মিনাৰেলছ ইত্যাদি প্ৰ' টু গ্ৰ' ফিটভিম চকলেট ড্ৰিংক হৈছে এটা ভেজিটেৰিয়ান ড্ৰিংক পাউডাৰ সো ফ্ৰেণ্ডছ এইটো ইমান ভাল হয় গ্ৰ'থৰ কাৰণে ওখ হয় তাৰপিছত শকত হয় সবফালে ভাল হয় আৰু খাবলৈ ইমান টেষ্টি হয় হাঁহিয়ে যেতিয়াৰ পৰা এইটো আহিলে তাই বাকী কোনো ধৰণৰ ড্ৰিংক নকৰাই হৈছে হেল্থ ড্ৰিংক তাই এইটো অকল তাই এইটোৱে ভাল পাই খায় আৰু বনাবলৈতো আমি আচলতে পানীৰ লগতো খাব পাৰোঁ গাখীৰৰ লগতো খাব পাৰোঁ মই হাঁহিক এইটো গাখীৰৰ লগতে দিওঁ চ' এইটো বনাই লওঁ বলক গাখীৰৰ লগত আমি ইয়াৰ ভিতৰত আচলতে এখন চামুচো থাকে আৰু ইয়াত এনেকৈ পেকেটৰ ভিতৰত আহে আৰু চামুচ এখন আহে এখন চ' এই এইটো কাপত মই ইয়াৰ পৰা টু স্কুপ বা ওৱান স্কুপ দি দিওঁ হাঁহিক মই টু স্কুপ নিদিওঁৱে কেতিয়া গাখীৰৰ লগতে ধুনীয়াকৈ খাই তোতে ওৱান স্কুপেৰে হৈ যায় বিৰাট টেষ্টি হয় খাবলৈ চ' ওৱান স্কুপ মই এনেকৈ দি দিওঁ আৰু তাৰপিছতে ইয়াত অকণমান কুহুমীয়া গাখীৰ দি দিওঁ ইয়াত আচলতে চেনি নিদিলেও হয় কিন্তু যদি আপোনালোকৰ বাচ্চাবিলাকে চেনি খাই ভাল পায় তেতিয়াহ'লে আধা চামুচমান দি দিব পাৰে মানে সোৱাদ অনুযায়ী আৰু হাঁহিক চেনি নিদিয়াকৈ দি দিওঁ কাৰণ এইটো অলৰেডি মানে বহুত মিঠা থাকে বহুত টেষ্টি হয় আৰু চকলেট ফ্লেভাৰো হয় গতিকে সৰু ল'ৰা ছোৱালীটো চকলেট ফ্লেভাৰ ভাল পায় চ' এই ফিটভিমটো এভেইলেবল আছে এমাজন ফ্লিপকাৰ্ট সকলোতে গতিকে আপোনালোকে যদি ইচ্ছা কৰে আপোনালোকৰ ল'ৰা ছোৱালীকো এইটো দিবৰ কাৰণে মই ডেছক্ৰিপশ্যন বক্সত ইয়াৰ লিংকটো দি দিম আপোনালোকে এবাৰ এবাৰ ট্ৰাই কৰি চাব পাৰে চ' হাঁহি খেয়া দি দিলোঁ হাঁহি ৰ'ব তাই কি কৰি আছে ৰ'ব হাঁহি হাঁহি ফিটভিম খোৱাহি চুলিটো ভালকৈ নুমুচিলা ন তোমাৰ ফেভৰেট ফিটভিম গৰম নহয় বেছি খুৱাই দিয়া হাঁহি আজিকালি এইটো খোৱাৰ পৰা এই বাকী হৰলিক্স চৰলিক্স একো নোখোৱা ন তুমি অকল এইটোৱে ভাল পায় কিমান টেষ্টটো কেনেকুৱা হয় সেইটো কৈ দিয়া কিমান ভাল কিমান বহুত আৰু এইটো খালে কেনেকুৱা হ'ব আৰু এইটো খালে কেনেকুৱা হয় ভীমৰ নিচিনা ভীম শক্তিমান আৰু ভীম ভীমটো মনত আছে নাই তোমাৰ কোৱাচোন ভীম ভীম নকৰিবি ভীমৰ আগত হাৰ মোৰ ভাগি দিম গদাৰ কোবল দেখিলা এইটো ফিট ভীম কৰাৰ কাৰণে তুমি এইবিলাক চব পাৰিছা তাই বিৰাট ভাল পায় খায় আৰু ময়ো খাই চাইছোঁ কেনেকুৱানো ইয়াৰ টেষ্টটো মানে বহুত ভাল সঁচাকৈ ভাল টেষ্টটো চ' এতিয়া মই বনাওঁ মোৰ কাৰণে চাহ একাপ আৰু তাৰপিছতে লাগি যাওঁ চিকেন বনাবলৈ